এইটো ভিডিঅ'ত মই আপোনালোকক দেখাম আজি মোৰ জোতা এযোৰ আনিছোঁ যিযোৰ মই আনিছোঁ ডাইৰেক্ট এডিডাছ শ্বপৰ পৰা। এই ভিডিঅ'টোত তাৰ আনবক্সিং কৰি দেখাম। আনবক্সিং কৰা এইটো মোৰ ফাৰ্ষ্ট ভিডিঅ'। এই জোতাযোৰ আপোনালোকে কিহত ইউজ কৰিব পাৰিব, কেনেদৰে পিন্ধিব পাৰিব, এই সকলোখিনি এইটো ভিডিঅ'ত ক'ম। লগতে ইয়াৰ মেটেৰিয়েলটো কেনেকুৱা এই সকলোখিনি এইটো ভিডিঅ'ত ক'ম। চ' ভিডিঅ'টো লাষ্টলৈকে চাব, স্কিপ নকৰিব। এই জোতাযোৰ আপোনালোকৰ কাৰণে বহুত হেল্পফুল হ'ব। চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। চ' এইটো ভিডিঅ'ত আপোনালোকক দেখাম যে কেনেকৈ মই এই এডিডাছৰ এইটো আনিলোঁ। কালি মই আনিছোঁ, এনেই এবাৰ চালোঁ, কিন্তু আপোনালোকে দেখিছে এইটো কভাৰটো বহুত ফাল্টুকৈ দিছে, একদম থাৰ্ড ক্লাছ, একদম ফটোৱা এটা হেৰি দিছে। তাৰ ভিতৰত খালি আচল বস্তুটো আছে। আচল বস্তুটো আপোনালোকক দেখাই আছোঁ। এইটো চাওক আচল বস্তুটো এইটো আপোনালোকে ভালকৈ দেখিছে চাগে। এইটো দেখিছে নহয়? এইটো চাওক, একদম হোৱাইট কালাৰ। মানে মোৰ অলপ হোৱাইট বস্তুৰ প্ৰতি অলপ দুৰ্বলতাটো বেছি, সেইটো কাৰণে মই লেতেৰা হ'লেও এই হোৱাইটটো পিন্ধোৱে। আপোনালোকে এইযোৰ একচুৱেলি কি হয়, আপোনালোকে টাৰ্ফত যেতিয়া ফুটবল খেলে, মানে ইনডোৰত যিটো ফুটবল খেলে, সেইটো কাৰণে এইযোৰ পিন্ধে। কিন্তু এইটো আপোনালোকে এনেই চাল তাল মাৰিবলৈ পিন্ধিব পাৰে। লগতে আপোনালোকে ৰানিং কৰোঁতেও এইটো বহুত ভাল হ'ব, কাৰণ আপোনালোকে টাৰ্ফত এইটো ৰানিং কৰিবলৈ, ইয়াৰ চ'লটো দেখিছে নহয়, একদম টিপটপ চ'ল হয়, যিটো আপোনালোকৰ ৰানিং পাৰপাছত হেল্প কৰিব। যেতিয়া আপোনাৰ গ্ৰাউণ্ডত নহয়, আপোনালোকে যেতিয়া ৰোড ৰানিং কৰিব বা তেনেকুৱা ধৰণৰ ৰানিং কৰিব, এইটো বহুত হেল্প কৰিব। লগতে আপোনালোকে চাওক ইয়াৰ যিটো মেটেৰিয়েল হয়, মেটেৰিয়েলটো দেখিছে, এইটো কেনেকুৱা ইলাষ্টিক টাইপৰ। আপোনালোকে টানি দিলে ডাঙৰ, মানে আপোনালোকৰ ভৰিত একদম ধুনীয়াকৈ এইটো মানে আপোনালোকৰ কি হৈ যাব, ফিটিং হৈ যাব। আৰু আপোনালোকে যিসকলে খোজকাঢ়ে, ৰাস্তাত খোজকাঢ়ি আপোনালোকে হেৰি কৰে, সেই তেওঁলোকৰ কাৰণে এই জোতাযোৰ বহুত ভাল। আপোনালোকে এইযোৰ পিন্ধি কমফৰ্ট পাব, বহুত লাইট হয়। আপোনালোকে একদম লাইট মানে আপোনাৰ 100 গ্ৰামমান হ'বহে চাগে দেই। এইযোৰ আপোনাৰ মই কিনিছোঁ, মোৰ 8 নম্বৰ কিনিছোঁ। এইযোৰ এৰাউণ্ড দামটো কিমান আছে আপোনালোকে চাব। ইয়াৰ দামটো আপোনালোকে দেখিছে, এইটো 6,599। কিন্তু মই এইটো এতিয়া ডাইৰেক্ট এডিডাছ ষ্ট'ৰৰ পৰা কিনিছোঁ। তাৰপৰা মই ডিছকাউণ্ট পাই এইযোৰ মই এতিয়া 3,959ত পাইছোঁ। আপোনালোকেও গৈ চেক কৰিব পাৰে। এইযোৰ কয় এডিডাছ প্ৰিডেটৰ 20.3 LTR। TRটো মানে হৈছে টাৰ্ফত পিন্ধিবৰ কাৰণে এইটো। আপোনালোকে এইযোৰ ৰ'দত আপোনালোকে খোজকঢ়া হওক, ৰানিঙত হওক, ৰোড ৰানিং কৰিবলৈ হওক, এইযোৰ বহুত ভাল জোতা হয়। আপোনালোকে ল'ব পাৰে, আপোনালোকেও গৈ চেক কৰিব পাৰে। এইযোৰ মই আনিছোঁ আপোনাৰ এডিডাছ ষ্ট'ৰৰ পৰা। আহোঁতেও বেছি দিন লগা নাই, সোনকালে আহি পাইছে। আপোনালোকে এইযোৰ ফ'ল' কৰিব। ইয়াৰ কালাৰো আপোনালোকে বেলেগ পাই যাব। আপোনালোকে ইয়াৰ লুকটো চাওক, কি টিপটপ লুক। কালাৰ আপোনালোকে বেলেগ পাই যাব। হোৱাইট যিসকলে নিবিচাৰে, কিন্তু হোৱাইটত বস্তুটো অলপ বেছিয়ে ভাল লাগে। মানে আপোনালোকে জোতা সদায় হোৱাইটত, কি টিপটপ লাগে। বেলেগৰ চইচ বেলেগ, মোৰ হোৱাইট, সেইকাৰণে এইটো আনিছোঁ। আপোনালোকে জোতাযোৰ একদম ফ্ৰণ্টৰ পৰা চাওক ভালদৰে, লেছ টিপটপ, আপোনালোকে চব টিপটপ আছে এইযোৰ জোতাত। কালাৰ কম্বিনেশ্যন মজা। আপোনালোকে এইযোৰ কিনিব পাৰে। আপোনালোকে ৰানিং কৰিবলৈ, ৰোড ৰানিং কৰিবলৈ এইযোৰ আপোনালোকৰ বহুত ভাল হয়। আপোনালোকে কমফৰ্ট পাব। লগতে আপোনালোকে এনেই টাৰ্ফত ফুটবল খেলিবলৈও এইযোৰ ব্যৱহাৰ কৰিব পাৰে, কোনো প্ৰব্লেম নাই। 4,000 ৰুপিজত আপোনাৰ এটা ভাল প্ৰাইচত আপোনালোকে এই জোতাযোৰ পাইছে। চ' এই জোতাযোৰ মই পিন্ধি আপোনালোকক ক'ম কেনেকুৱা লাগে, কেনেকুৱা নালাগে। পিন্ধিটো মই বহুত কমফৰ্টে পাইছোঁ। মই কালি কিনিছোঁ আৰু মানে মই অলপ পিন্ধি চাইছোঁ আৰু। চ' এনেই ভালেই লাগিছে। এতিয়া ইয়াত অলপ ঘুগুলা মাৰিব লাগিব, কি হয় দেখা যাব। চ' আপোনালোকে এই জোতাযোৰ কিনিব পাৰে। আপোনালোকে জোতা কি ল'ম ভাবি থাকে, এনেকুৱা ধৰণৰ জোতা আপোনালোকে বাহিৰত এনেও পিন্ধিব পাৰে। বিভিন্ন ধৰণৰ অকেজনত আপোনালোকে এইযোৰ পিন্ধিলে আপোনালোকক ভালো লাগিব। লগতে আপোনালোকে এইযোৰ যদি আপোনালোকে কিহত পিন্ধে, দৌৰোতে মেলোতে পিন্ধে বা ফুটবল খেলিবলৈও এইযোৰ ইউজ কৰিব পাৰে, কিন্তু গ্ৰাউণ্ডত নহয়। গ্ৰাউণ্ডত আপোনালোকে এইযোৰ ফুটবল খেলিব নোৱাৰে। আপোনালোকে এইযোৰ ৰানিং কৰিবলৈ, ৰাস্তাত ৰোড ৰানিং কৰিবলৈ আপোনালোকৰ এইযোৰ বেষ্ট। এইযোৰ ভাল জোতা হয়, আপোনালোকে কিনিব পাৰে। আপোনালোকে এইযোৰ এডিডাছ ষ্ট'ৰত পাব। আপোনালোকে ফ্লিপকাৰ্ট, এমেজন এইবিলাকত চাৰ্চ কৰিব পাৰে, কিন্তু মই এতিয়ালৈকে পোৱা নাই। কিন্তু মই এইযোৰ ডাইৰেক্ট এডিডাছ ষ্ট'ৰৰ পৰা অৰ্ডাৰ কৰিছোঁ। চ' মজা, আপোনালোকে ট্ৰাই কৰি চাওক। আৰু জোতাযোৰ বহুত কমফৰ্টেবল হয়,
সেইটো মই আপোনালোকক একদম 100% গ্যাৰান্টি দিছোঁ জোতা বহুত কমফৰ্টেবল হয় কেইদিনমানৰ আগত মই আৰু এযোৰ কিনিছিলোঁ সেইযোৰ দাম বেছি নাছিলে 1600 আছিলে খালি সেইযোৰ আপোনালোকে ইমান চক নাপাব মানে দাম চাই কাম আপোনালোকে দাম যিমানে দিব সিমানে ভাল বস্তু পাব সো আপোনালোকে যে কমফৰ্টেবল যদি আপোনালোকে মানে আপোনালোকে কিনিবলৈ যদি আপোনালোকৰ সামৰ্থ্য আছে তেনেহলে এই জোতাযোৰ ট্ৰাই কৰিব পাৰে সো আজিলে ভিডিওটো ইমানে আছিলে মই আপোনালোকক পিন্ধি ভালদৰে দেখাম কেনেকুৱা লাগিছে কেনেকুৱা কি হৈছে সো টিল দেন ষ্টে হেপি ষ্টে হেল্থি